ChatGPT পৃথিৱীৰ ভিতৰত সকলোতকৈ অতি দ্ৰুতগতিত গ্ৰ' হোৱা এক এপ্লিকেশ্যন। ই লঞ্চ হৈছে নৱেম্বৰৰ 30 তাৰিখ 2022। ইয়াক লঞ্চ কৰিছে openai.com-এ। লঞ্চ হোৱাৰ 5 দিনৰ ভিতৰত ইয়াৰ 1 মিলিয়ন ইউজাৰ হৈ গৈছিল। আপুনি ইয়াৰ পৰা আইডিয়া কৰিব পাৰে যে ফেচবুকৰ 1 মিলিয়ন ইউজাৰ হওঁতে প্ৰায় 10 মাহ সময় লাগিছিল আৰু ইনষ্টাগ্ৰামৰ প্ৰায় 45 দিন সময় লাগিছিল আৰু নেটফ্লিক্সৰ প্ৰায় 41 মাহ সময় লাগিছিল 1 মিলিয়ন ইউজাৰ হওঁতে। আজি এই ভিডিঅ'টোত চাম ChatGPT কিয় ইমান সোনকালে ইমান পপুলাৰ হৈ গৈছে। এই ভিডিঅ'টোত আমি আলোচনা কৰিম। গুগল ক্ৰোম অপেন কৰিব। ইয়াতে সাৰ্চ কৰিব openai.com। ওপৰত ইয়াতে ট্ৰাই ChatGPT লিখা আছে, ইয়াতে ক্লিক কৰিব। এনেকুৱা ইণ্টাৰফেচ আহিব। আপুনি প্ৰথমে সাইন আপ কৰি ল'ব। আপুনি গুগল একাউণ্টৰ সহায়ত সাইন আপ কৰি ল'ব। ইয়াতে কণ্টিনিউ উইথ গুগল ইয়াতে ক্লিক কৰিব। আপোনাৰ যিটো জিমেইল সেইটো সিলেক্ট কৰিব। এনেকুৱা ইণ্টাৰফেচ আহিব। আপুনি ইয়াতে ফাৰ্ষ্ট নেম এণ্ড লাষ্ট নেম লিখি কণ্টিনিউ মাৰিব। তাৰপিছত আপোনাৰ মোবাইল নম্বৰ বিচাৰিব, মোবাইল নম্বৰ দিব ইয়াতে OTP দি নেক্সটত যাব। এনেকুৱা ইণ্টাৰফেচ আহিব। বিশেষকৈ স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীসকলে এই ChatGPTৰ পৰা লাভৱান হ'ব পাৰে। ইয়াৰ পৰা আপোনালোকে নিজৰ প্ৰজেক্ট ৰেডি কৰিব পাৰিব। ইয়াৰ পৰা যিকোনো হিষ্টৰিকেল টপিকৰ ওপৰত ইয়াত পঢ়িব পাৰিব, মেচিন ক্ৰিয়েট কৰিব পাৰিব ইয়াৰ পৰা, বা যিকোনো আপোনাৰ সেন্টেন্স ইয়াৰ পৰা গ্ৰামাৰ এণ্ড স্পেলিং চেক কৰিব পাৰিব। আৰু যিকোনো এপ্লিকেশ্যন যেনে ইনভাইটেশ্যন, ৱেডিং পাৰ্টি, বাৰ্থডে পাৰ্টি, সকলো ধৰণৰ এপ্লিকেশ্যন ইয়াৰ পৰা আপুনি লিখি ল'ব পাৰিব। জাষ্ট আপুনি আপোনাৰ কোৱেশ্যনটো ইয়াত চাৰ্চ কৰিব। মই এটা উদাহৰণ এনে এক্সাম্পল দি দেখাই আছোঁ। মই এনে এটা কোৱেশ্যন লিখিছোঁ, হাউ টু ৱৰ্ক হিউমেন ব্ৰেইন লিখি ইয়াতে এৰো চিহ্ন ক্লিক কৰিব। ক্লিক কৰিলে অলপ সময়ৰ ভিতৰত এনেকুৱা আহি যাব। এটা কোৱেশ্যন লিখিছোঁ 10 কোৱেশ্যন এবাউট কম্পিউটাৰ ৰেম লিখি চাৰ্চ কৰিছোঁ। ইয়াতে লিখি আছে, কোৱেশ্যন হৈ গৈছে। মই আৰু এটা ট্ৰাই কৰি আছোঁ। এপ্লিকেশ্যন লিখিছোঁ ইনভাইটেশ্যন লেটাৰ চিফ গেষ্ট আৱাৰ ক্ৰিকেট টুৰ্ণামেণ্ট লিখি ইয়াতে চাৰ্চ কৰিছোঁ। ইয়াতে এপ্লিকেশ্যনটো লিখা আৰম্ভ হৈ গৈছে। এনেকুৱাকৈ আপোনালোকে ৱেডিং পাৰ্টিৰ ইনভাইটেশ্যন লেটাৰ, যিকোনো ইনভাইট লেটাৰ ইয়াৰ পৰা ক্ৰিয়েট কৰিব পাৰিব। ক্ৰিয়েট হৈ গৈছে। মই আৰু এটা কোৱেশ্যন লিখি আছোঁ। আৰু এটা কোৱেশ্যন লিখিছোঁ এছাইনমেণ্ট অন COVID-19 লিখি চাৰ্চ মাৰিছোঁ। মোক এছাইনমেণ্ট ৰেডি কৰি দিব। ইয়াতে লিখা আৰম্ভ হৈ গৈছে। এনেকুৱাকৈ ফুল এছাইনমেণ্ট লিখি দিব। ইয়াৰ পৰা লিখি আপুনি স্কুল কলেজত জমা দিব পাৰিব। ইয়াৰ পৰা আপুনি গ্ৰামাৰো বা স্পেলিঙো চেক কৰিব পাৰে। কাৰেক্ট দিছ লিখি দুটা সেমিকলন দি ইয়াতে লিখিব আপুনি যিটো কাৰেকশ্যন। মই এটা এনে ভুল এপ্লিকেশ্যন লিখি আছোঁ যে কাৰেক্ট দিছ লিখি ইয়াতে চাৰ্চ মাৰিব। ইয়াতে কাৰেক্ট হৈ যাব। ইয়াতে শুদ্ধ সেন্টেন্সটো লিখি দিব। এই ChatGPT openai.com-ৰ সকলোতকৈ ফেমাছ ফিচাৰ্ছ। আৰু এটা openai-ৰ আৰু এটা ফিচাৰ্ছ আছে যিটো আপুনি টেক্সটৰ পৰা ইমেজ কনভাৰ্ট কৰিব পাৰে। আপোনাৰ ইমেজিনেশ্যন যি আহে তাকে লিখি দিলে সেই লিখা অনুযায়ী আপোনাৰ ইমেজটো ক্ৰিয়েট কৰি দিব, বা আপোনাৰ গ্ৰুপ ফটোৰ পৰা বা যিকোনো ফটোৰ পৰা আপুনি ড্ৰেছ চেঞ্জ কৰিব পাৰিব। সেইটো দুটা মই দেখাই আছোঁ। গুগলত যাই চাৰ্চ কৰিব openai.com লিখি চাৰ্চ কৰিব। তলত আহিব। তলত ChatGPT আৰু ডাল E2 লিখা আছে। ডাল E2ত ক্লিক কৰিব। ইয়াতে লগ ইন কৰিব। আপুনি যিটো একাউণ্টৰ সহায়ত আপুনি ৰেজিষ্ট্ৰেশ্যন কৰিছে ইয়াতে লগ ইনৰ সময়ত সেইটো গুগল কণ্টিনিউ উইথ গুগলত ক্লিক কৰি আপোনাৰ জিমেইলটো চিলেক্ট কৰি দিব।
লগইন হোৱাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিব। ইয়াতে আপুনি যি লিখিব সেনেকুৱাই ইমেজ ক্ৰিয়েট কৰি দিব। মই দুটা এক্সাম্পল দি দেখাই আছোঁ। মই ইয়াতে এটা কুকুৰে কম্পিউটাৰ টাইপ কৰা ইমেজ জেনাৰেট কৰিব বিচাৰিছোঁ। ইয়াতে লিখি জেনাৰেট মাৰি দিব। ইয়াতে অলপ সময় ল'ব। ইয়াতে ইমেজবিলাক আহি গৈছে। মই যি লিখিছোঁ AI টুলে মোক ইমেজ বনাই দিছে। ইয়াতে আপুনি যি লিখিব লিখি জেনাৰেট মাৰি দিব, আহি যাব আপুনি যি বিচাৰে। আৰু এটা ফিচাৰ্ছ, আপুনি যিকোনো ইমেজৰ পৰা মানে ফটোৰ পৰা ড্ৰেছ চেঞ্জ কৰিব পাৰে। সেইটো দেখাই আছোঁ মই। ইমেজত ক্লিক কৰি আপুনি গ্যালাৰীৰ পৰা এটা ফটো ইনচাৰ্ট কৰিব, যিটোৰ আপুনি ড্ৰেছ চেঞ্জ কৰিব বিচাৰে। গ্যালাৰীৰ পৰা ফটো মই এটা ইনচাৰ্ট কৰিছোঁ। ইয়াতে ক্ৰপ কৰিব লাগিব। আগতে তলতে আহি ক্ৰপ মাৰি দিব। আপুনি যিজনৰ ড্ৰেছ আপুনি চেঞ্জ কৰিব তাকে এডিট ইমেজত ক্লিক কৰি আপুনি ইয়াতে এটা সিলেক্ট কৰি দিব। এনেকুৱাকৈ সিলেক্ট কৰি ইয়াতে আপুনি টি চাৰ্টৰ ঠাইত আপুনি কি কাপোৰ আপুনি পিন্ধিব সেইটো লিখি দিব। ইয়াতে মই ইয়াতে নিউ জেকেট লিখি জেনাৰেট মাৰি দিম। অলপ প্ৰচেছিং ল'ব। এনেকুৱাকৈ মোৰ ৰেজাল্ট আহি গৈছে। মই জেকেট এইটো নতুন টি চাৰ্ট আহি গৈছে, চেঞ্জ হৈ গৈছে। এটা মোৰ অৰিজিনেল ইমেজ হয়। আৰু এটা মোৰ চেঞ্জ কৰাৰ পিছত এনেকুৱা ষ্টাইলত আহি গৈছে। আপুনি ইয়াৰ পৰা আপুনি যিকোনো টি চাৰ্টৰ নাম বা যিকোনো ড্ৰেছৰ নাম লিখি আপুনি ইয়াৰ পৰা ড্ৰেছ চেঞ্জ কৰিব পাৰিব। এনেধৰণৰ এডুকেশ্যনাল আৰু ইনফৰমেশ্যনাল ভিডিঅ'ৰ বাবে এই লাৰ্ণ উইথ বাবু প্ৰিণ্টাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ফেচবুকত দেখিলে ফ'ল' কৰি দিব আৰু শ্বেয়াৰ কৰি দিব।